থানেশ্বৰ বড়ো ছাৰ যোৱা 17 তাৰিখে পৰলোকপ্ৰাপ্তি হৈছিল। সেইদিনা আমি সকলো অনুষ্ঠানত উপস্থিত আছিলোঁ যদিও আজি আমাৰ ইয়াত উপস্থিত হৈ তেখেতৰ একমাত্ৰ জীয়াৰী পৰিয়ালৰ তেওঁলোকক পুনৰ সমবেদনা জনোৱাৰ লগতে তেখেতসকলৰ খা খবৰ ল'বলৈ আহিলোঁ। আৰু ইয়াতে দুটা অনুষ্ঠান হ'ব, এটা গুৰমৌত তেখেতৰ জন্মস্থানত ৰাজহুৱাভাৱে এটা আদ্যশ্ৰাদ্ধ, সেইটো আমাৰ সকলোৱে একেলগে আমি শ্ৰাদ্ধটি অনুষ্ঠিত কৰিম। আৰু আমাৰ অসম গণ পৰিষদ দলৰ তৰফৰ পৰাও অহা 30 তাৰিখে ৰঙিয়াত এটা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আৰু স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰিব। গতিকে আমাৰ ৰঙিয়া বিধান পৰিষদ সমষ্টিৰ কাৰ্যালয়ত বহি সেই বিষয়েও আমি আলোচনা কৰিলোঁ। গতিকে ছাৰৰ স্মৃতিত আৰু শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ বাবে আজি বিশেষকৈ আমি ৰঙিয়ালৈ আহি এইখিনি কথা আলোচনা বিলোচনাত মিলিত হ'লোঁ। তাৰপৰা আমি কিছু চিন্তা কৰিছোঁ, আমাৰ দলৰ সভাপতিৰ মুখে সেইটো প্ৰকাশ হ'ব, আমি আলোচনাত আছোঁ সেইটো বিষয়ে। থানেশ্বৰ বড়ো ছাৰ যোৱা 17 তাৰিখে পৰলোকপ্ৰাপ্তি হৈছিল। সেইদিনা আমি সকলো অনুষ্ঠানত উপস্থিত আছিলোঁ যদিও আজি আমাৰ ইয়াত উপস্থিত হৈ তেখেতৰ একমাত্ৰ জীয়াৰী পৰিয়ালৰ তেওঁলোকক পুনৰ সমবেদনা জনোৱাৰ লগতে তেখেতসকলৰ খা খবৰ ল'বলৈ আহিলোঁ। আৰু ইয়াতে দুটা অনুষ্ঠান হ'ব, এটা গুৰমৌত তেখেতৰ জন্মস্থানত ৰাজহুৱাভাৱে এটা আদ্যশ্ৰাদ্ধ, সেইটো আমাৰ সকলোৱে একেলগে আমি শ্ৰাদ্ধটি অনুষ্ঠিত কৰিম। আৰু আমাৰ অসম গণ পৰিষদ দলৰ তৰফৰ পৰাও অহা 30 তাৰিখে ৰঙিয়াত এটা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আৰু স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰিব। গতিকে আমাৰ ৰঙিয়া বিধান পৰিষদ সমষ্টিৰ কাৰ্যালয়ত বহি সেই বিষয়েও আমি আলোচনা কৰিলোঁ। গতিকে ছাৰৰ স্মৃতিত আৰু শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ বাবে আজি বিশেষকৈ আমি ৰঙিয়ালৈ আহি এইখিনি কথা আলোচনা বিলোচনাত মিলিত হ'লোঁ। তাৰপৰা আমি কিছু চিন্তা কৰিছোঁ, আমাৰ দলৰ সভাপতিৰ মুখে সেইটো প্ৰকাশ হ'ব, আমি আলোচনাত আছোঁ সেইটো বিষয়ে।